মানে আয়ে কৈছে য়ায়ক যিটো দৰৱ দিছিলে প্ৰথমতে মানুহ মৰা দৰৱ সেইটো মানে য়ায়ে এনেকৈ আঙুলিত অকণমান লৈ গৈ আপং বা আপিন মানুহে খায় ন তাত অকণমান এনেকৈ লগাই মেলি দিলেই মানে নেক্সট দিনাখনৰ পৰাই আৰু জ্বৰ চৰ হয় মানে মানুহটো মানে মৰি যাব আৰু হেল্ল' নমস্কাৰ সকলোকে আৰু সেয়া আজি মই আহিছোঁ এগৰাকী আইতাৰ ওচৰলৈ যিগৰাকী আইতাই সপোনত পোৱা এটি বিদ্যাৰে কেনেদৰে বহুত লোকক উদ্ধাৰ কৰি আহিছে কিন্তু সেই সপোনত পোৱা বিদ্যাৰত আৰু এটি কাহিনী লুকাই আছে তেনেহ'লে বলকচোন ভিডিঅ'টো আগলৈ চাই যাওঁ আৰু ইয়াতে আমি আলোচনা কৰিম আইতাৰ লগত কথা পাতিম আইতাই কেনেদৰে কি সপোনত পাইছিলো ভাল পোৱা নাই এই আইৰ হাতখন মানে বহুত ভাল মানে আইতা লামতী আয়ক গোটেই গাঁওখনেই নালাগে ওচৰ পাজৰ বহুকেইখন গাঁৱৰ মানুহেই এগৰাকী ভাল কবিৰাজ হিচাপেহে জনা যায় কিন্তু য়ায়ক কিন্তু ক'বলৈ গ'লে বহুতে নাৰ্ভৰ ডক্তৰ বুলিও ধেমালি কৰি কয় কিন্তু কথাটো একেবাৰেই মিছা নহয় যিটো বেমাৰ ডক্টৰৰ ওচৰত ভাল নহয় যেনেকৈ হীৰা খোজ কোৱা ক'ৰবাত পৰি দুখ পোৱা এইবোৰ সকলো য়ায়ৰ হাততেই ভাল হৈ উঠে লামতিয়ে কিন্তু সেই কাম আজিৰ পৰা কৰা নাই সেই কাম কৰিছে প্ৰায় নাইটি ফাইভ ওৱানৰ পৰা কিন্তু এটা আচৰিত কথা কি জানেনে য়ায়ৰ সেই সকলো কামৰ আঁৰত এটা খুব ধুনীয়া আৰু ইণ্টাৰেষ্টিং ষ্ট'ৰী আছে আৰু সেই কথা শুনিলে হয়তো আপোনালোকে বিশ্বাস নকৰিব কিন্তু সেয়া একেবাৰেই সঁচা জীৱনটো সঁচাকৈ ৰহস্য মই নহয় জানো আপুনি ভবাৰ দৰে যেন জীৱনটো কেতিয়াও নাযায় ইয়ায়ো হয়তো ভবা নাছিল ইয়ায়ে গোটেই জীৱন কালচ এনেদৰে আনৰ উচ্ছ্ৰূষা কৰিব আনৰ ভালৰ কাৰণে নিজৰ জীৱন উচৰ্গা দিব কিন্তু য়ায়ৰ জীৱনত এনে এটি ঘটনা ঘটিছিল যিটো ঘটনাই য়ায়ৰ গোটেই জীৱন কালচ সলনি কৰি পেলাইছিল আৰু এতিয়া আয় আমাৰ আটাইৰে মৰমৰ আদৰৰ দামতি আয়তি আয় গোটেই দিনৰ দিনটো কিমানজন দুখত পৰি থকা মানুহক সেৱা আৰু উচ্চা কৰে তাৰ কোনো উল্লেখযোগ নাই কিন্তু তাৰ বিনিময়ত য়ায়ে কিন্তু একো ডিমাণ্ড নকৰে দুখত বিষত পৰি থকা মানুহক সুস্থ কৰি তোলাটো যে ন্যায়ৰ ধৰ্ম আৰু কৰ্ম আৰু আজি মই প্ৰায় এমাহমান এই হাতৰ বিষত ভুগি আছিলোঁ আৰু আজি ময়ো আইতাৰ কাষলৈ আহিছোঁ তাৰ আগতেও মই মোৰ মানুহজনক দেখুৱাইছোঁ মানুহজনেও তেনেকৈ দুখ পায় বহুতহি ভাল নোপোৱাকৈ আছিল আৰু য়ায়ৰ ওচৰলৈ আহি এনেদৰে দুদিনমান মালিচ কৰাৰ পিছতেই তেখেতে সম্পূৰ্ণ সুস্থ হৈ উঠিছিল আৰু আজি মই আকৌ আহিছোঁ য়ায়ৰ কাষলৈ আৰু আজি মোৰে হয়তো সৌভাগ্য য়ায়ে কেনেদৰে ট্ৰিটমেণ্ট কৰে তাৰে অকণমান ভিডিঅ' মই আপোনালোকৰ আগতো আগবঢ়ালোঁ অকণমান তেল আৰু য়ায়ৰ শাক আৰু সেই সকলোৰে আঁৰত লুকাই থকা এটি খুব অলৌকিক আৰু আচৰিত ঘটনা যাৰ বিষয়ে আমাৰ ওচৰত আৰু এজনী য়ায়ে ৰৈ আছে কওকচোন এনে কেতিয়াবা এনেই কৰিছে বাৰু আচলতে এগৰাকী আশা কৰ্মী হয় তাৰ বোলে সেই হয় তাহাঁতি খাই বৰ পৰাই হয় আৰু যিটো মানে তিনিদিনটো কয় এইটি ফাইভৰ পৰা কৰাই আছে আৰু এই হওক তাই মানে ডেইলি হস্পিটেলতকৈ তিনিবোৰ নাহিল হস্পিটেলতকৈ মানে তিনিবোৰ নাহে আৰু এনেকৈ তিনদিন কাৰোবাৰ আকৌ বেছি হ'লে পাঁচদিন ভাল পায় ভাল পায় চবেই ভাল পায় খোজ কাঢ়িব নোৱাৰে মানুহ ভাল হৈ যায় খোজ কাঢ়িব নোৱাৰে তেনেকৈ হেৰি কৰি ৰাখিলে আমাৰ কিডি এয়া ইয়াই বেলেগ পেচেণ্টৰ লগত কাম কৰি থকাৰ সময়ৰ কিছু দৃশ্য আৰু আজি হৈছে মোৰ থাৰ্ড ডে' আৰু আজি মই ৰাতিপুৱা আহি দেখিলোঁ মোক গৈ আগতে কোনোবা এজন ইয়াতে শুই আছে শুই আছে মানে পৰি গৈছে কৰি সেয়া বহুত দুখ পাই থৈছে আৰু সেয়া সব ট্ৰিটমেণ্টৰ কাৰণে আহিছে আৰু ইয়াৰ যেতিয়ালৈকে হৈ নাযায় তেতিয়ালৈকে মই চান্সেই নাপাওঁ চ' মই ভাবিলোঁ এনেই ৰৈ থোৱাতকৈ ইয়াত যেনেদৰে আইতাই ট্ৰিটমেণ্ট কৰিছে মই আপোনাকক অকণমান ভিডিঅ' কৰি দেখুৱাই দিওঁ আৰু সেয়া দেখিছেনে আইতাই এটা এটা ষ্টেপ একদম জুখি মাখি লয় কোনটো কোনফালে গৈছে তেনেদৰে চাই চাই লয় একদম ইয়াৰে মানে সকলো মই ন'টিছ কৰিছোঁ সকলো জুখি জুখি লয় তাৰমানে অকল পাংকা ন্যায়ত দা দুখ পাত আৰু সেইয়া হৈ গ'ল আয়ৰ ঘৰটো বৰ্তমান ইয়াতে অকলশৰীয়াকৈ থাকে ফোন নাম্বাৰত চাওক লিখি পিটাকৈ ন্যায় হ'ব না

বিপৰ লাগে লাইজেমা কাবো নাগৈ যাবলৈ

ল'লা আমি আয়ৰ ভাষ্যটো আয়ে মিচিঙত কৈছে প্ৰথমতে আয়ে গা মানে বিয়া হোৱাৰ পিছত যেতিয়া তেতিয়া মানে সপোনত এগৰাকী অলপমান বুঢ়ী মানুহ আহিছিলে আৰু বুঢ়ী মানুহগৰাকীয়ে প্ৰথমতে আয়ক এটা যাদু দিব বিচাৰিছিলে যিটো যাদুৰে মানে মানুহৰ প্ৰাণ ল'ব পাৰে আমাৰ মিচিঙত এইটো মনোমনাম বুলি কয় য়ায়ে কিন্তু তেতিয়া মানে সপোনতে ক'লে যে মই মানুহ মৰা যাদু মোক নালাগে তেতিয়া আয়ক মানে তেনেহ'লে তুমি মানুহক ঠিক কৰা যাদুটো ল'বা নেকি আয়ো তেতিয়া অঁ বুলি ক'লে ন তেতিয়া ইয়ক মানে সেয়া হাতখন মানুহক এনেকৈ নাৰ্ভ চাৰ্ভ এনে খোজ খাই যায় কেতিয়াবা আপুনি ক'ৰবাত পৰি হাতখন নাভাগিলেও যে এনেকৈ বহুত এটা দুখ এটা উঠি থাকে নাৰ্ভত প্ৰব্লেম এটা হৈ যায় সেইবোৰ য়ায়ে মানে ঠিক কৰিব পৰা মানে হেৰি বিদ্যাটো দিলে বিদ্যা বুলিয়ে ক'ব লাগিব আৰু আয়ক হেনো দেখুৱাই আয়ে মিচিঙত কৈ দিছে আয়ে যিহেতু অসমীয়া নাজানে আৰু য়ায়েক মানে দেখুৱাইও দিছে যে কেনেকৈ কেনেকৈ টানি টুনি ঠিক কৰিব লাগে তাৰপিছত সেই তেতিয়াৰ পৰা য়ায়ে আজিলৈকে আয়ো মানে গোটেই গাঁওখনতে নালাগে ওচৰ পাজৰৰ গোটেই গাঁৱতে আয়ে এজন বিখ্যাত বেজ বুলি ক'ব লাগিব মানুহক এনেকৈ ঠিক কৰে আৰু য়ায়ে যেতিয়া প্ৰথম শিকিছিলে বোলে তাৰপিছত পিছত মানে মানুহজনীয়ে আকৌ সপোনত আহি সুধিছেগৈ তুমি পাৰিছানে নে য়ায়ে কৈছে অঁ মই পাৰিছোঁ তাৰপিছত সেয়া ঐ আয় তাৰপিছত আপোনাক সিহঁতে টানি টাইজপৰা কাইডাখন গাইক ক'বা মা সপ্তাহো তা মই কাইক নাই অংশ তাউলা মগমটো মগলা নাই মানে আই বিদ্যা দে এসপ্তাহৰ পিছত মানে সপোনত আহি সুধিছেগৈ তুমি পাৰিছা নাই মই যিটো বিদ্যা তোমাক দি দিম সেইটো পাৰিছা নাই বুলি কিছুমান কথা সাধু নিচিনা হ'লেও আমাৰ গাঁও অঞ্চলত গাঁও অঞ্চলতে নালাগে বহুত দূৰৰ পৰা ভাল শিক্ষিত মানুহো আহে সাধু নিচিনা লাগিলেও কথাবোৰ সঁচাকৈ সত্য আমাৰ আৰু এজন ভকত আছিলে ভকতক সপোনতে মানে সাপে খুটিলে কি দি ভাল কৰিব পাৰি তাৰ মানে তাৰ কাৰণে সপোনত দিছিলে প্ৰভুজনাই তাৰপিছত সেই মানে আপোনাৰ যেতিয়া সাপে খুঁটে আচৰিতভাৱে তাৰমানে সেই ভ প্ৰভুজনাৰ নাম তিনিবাৰ লৈ চিঞৰি দিলে মানে তিনিবাৰ স্মৰণ কৰিলে সাপে যেনেকুৱা সাপে নুফুটক মানে মানুহজন সুস্থ হৈ উঠে কিন্তু বৰ্তমান তেখেত হয়তো নাই আৰু সেয়া আমাৰ ইয়ায়েও এইটো এতিয়া বহুত এজ হৈ গৈছে আৰু সেয়া ইয়ায়ো ঘৰখনৰ পৰিৱেশ ইয়ায়েও যিহেতু ইয়ো মানে আইতা আমাৰ মিচিঙত ইয়ায়' ইয়ো যিহেতু অকলে থাকে আৰু আমাৰ গোটেই গাঁওখনৰ সন্মানীয় এজন ব্যক্তি আমাৰ ইয়ায় কবিৰাজ বেজ আপুনি যি বুলিয়ে নকওক মই এক্সোৱেলি এমাহ হ'ল মোৰ হাতখন মই মুভমেণ্ট কৰিব পৰা নাছিলোঁ এমাহত মানে কেনেকুৱা কষ্ট হৈছে আৰু কিন্তু মই বহুতেই বিজি আছিলোঁ সময় পোৱা নাছিলোঁ কাৰণে আহিব পৰা নাছিলোঁ ইয়াই ওচৰলৈ সেয়া দুদিন টানাৰ পাছতে মই মানে ভাত চাত বনাই দিব পৰা হৈ গৈছোঁ তাৰমানে সেয়াই কৈছিলোঁ মোৰ নাৰ্ভ বোলে এনেকৈ খোজ কাঢ়ি গৈছিলে বুলি কৈছে সেয়া এতিয়া তাতদিন ঠিক কৰিছে একদম বোলো কিতাপ চিতাপ কৰিব নিয়া পিন্ধাটো মন্ত্ৰ কৰিলোঁ

মানে আয়ে কৈছে য়ায়ক যিটো দৰৱ দিছিলে প্ৰথমতে মানুহ মৰা দৰৱ সেইটো মানে ইয়ে এনেকৈ আঙুলিত অকণমান লৈ গৈ আপং বা আপিন মানুহে খায় ন তাত অকণমান এনেকৈ লগাই মেলি দিলেই মানে নেক্সট দিনাখনৰ পৰাই আৰু জ্বৰ চৰ হয় মানে মানুহটো মানে মৰি যাব আৰু কিন্তু য়ায়ে বোলে নাই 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 মানুহ মৰা মোৰ দৰৱ নেলাগে বুলি নলওঁ পাৰিম বাই